প্রথম সংবাদ শোণিতপুরৰ বৰচলাত অব্যাহত আছে ঢেকিয়াপতিয়া বাঘৰ আতংক এতিয়া বৰচলাত বিচৰণ কৰি আছে উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা বাঘটো বুধবাৰে বৰচলাৰ এখন পথাৰত এটা ভতুৱা কুকুৰে এটা প্ৰকাণ্ড ঢেকিয়াপতিয়া বাঘক খেদি যোৱাৰ পিছতে অঞ্চলটোত সৃষ্টি হয় তীব্র আতংকৰ বাঘৰ সন্ধানত ওলাই আহিছে সহলোক মানুহৰ আক্ৰমণৰ পৰা ৰক্ষা পাবলৈ জংগল পথাৰত ঘূৰি ফুৰিছে বাঘটোৱে এয়া এক্সক্লুচিভ দৃশ্য নিউজ 18ৰ কেমেৰাত বন্দী হোৱা এক্সক্লুচিভ দৃশ্য মুকলি পথাৰত এনেদৰে ঢেকিয়াপতীয়া বাঘৰ বিচৰণক কেন্দ্ৰ কৰি তীব্ৰ আতংকময় পৰিৱেশ অব্যাহত আছে সমগ্ৰ অঞ্চলজুৰি বাঘ হৈ বাঘ খেদ হৈ খেদ আগে আগে বাঘ পিছে পিছে মানুহৰ এই খেল বৰ্তমানে অব্যাহত আছে ঢেকিয়াপতীয়া বাঘ ওলোৱা খবৰ পোৱা মাত্ৰকেই অঞ্চলটোত উপস্থিত হয় মাছবাটৰ ৰাজহ চক্ৰ বিষয়া ঢেকিয়াজুলি বৰচলাৰ আৰক্ষী আই টি বি পিৰ জোৱান চি আৰ পি এফৰ কমাণ্ডো বন বিভাগৰ কৰ্মচাৰীকে ধৰি প্ৰায় শতাধিক প্ৰশাসনীয় লোক কিন্তু বাঘটো ৰাষ্ট্ৰীয় উদ্যানলৈ খেদি পঠিয়াবলৈ সক্ষম নহল বন বিভাগ উল্লেখযোগ্য যে দীৰ্ঘদিন ধৰি অঞ্চলটোৰ গৰু ছাগলী ভক্ষণ কৰি আহিছে এই প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘটোৱে শোণিতপুৰৰ বৰচলাতে এই মুহূৰ্তত আমি দেখুৱাইছো বাঘৰ আতংক বৰ্তমানো এনেদৰে বিৰাজমান তীব্ৰ আতংকময় পৰিৱেশে বিৰাজ কৰিছে শতাধিক লোক ওলাই আহিছে বাঘ খেদিবলৈ লগতে প্ৰশাসনৰ লোকেও সদল বলে সকলো ফালৰ পৰা চেষ্টা অব্যাহত ৰাখিছে বাঘটোক খেদি পঠিয়াবলৈ কিন্তু এই মুহূৰ্তলৈকে বাঘটোক খেদি পঠিয়াবলৈ সক্ষম হোৱা নাই স্থানীয় লোকসকলৰ পশুধন ভক্ষণ কৰি আহিছিল দীৰ্ঘদিন ধৰি এই বাঘটোৱে কিন্তু এই বাঘটোক পুনৰবাৰ ৰাষ্ট্ৰীয় উদ্যানখনলৈ খেদি পঠিয়াবলৈ সফল হ'ব পৰা নাই বন বিভাগৰ লোক প্ৰশাসনৰ লোক অধিক তথ্য লাভ কৰিবলৈ এই মুহূৰ্তত আমি যোগাযোগ স্থাপন কৰিছো হৰেণ ভূমিজৰ সৈতে হৰেণ ভূমিজ নিৰন্তৰ চেষ্টা অব্যাহত আছে বাঘ খেদিবলৈ কিন্তু বৰ্তমান কোন স্থানত বাঘটোৱে অৱস্থান কৰি আছে বাঘটোৰ অৱস্থিতি সন্দৰ্ভত এই মুহূৰ্তত কি তথ্য আছে বন বিভাগৰ হাতত হয় প্ৰাঞ্জল এই যোৱাকালিৰে পৰা আচলতে এটা বাঘক লৈ এই শোণিতপুৰ জিলাৰ বৰচলাৰ কাছমাৰী পানবাৰী ডুমডুমা অঞ্চলত এই আতংকই বিৰাজ কৰে আৰু গঁয়াই আচলতে বাঘটো খেদি পঠাবলৈ বাঘ আগে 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 পিছে পিছে গঁয়া অৱশ্যে বাঘটোক পিছত এক অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় ৰাইজ ৰাইজে বন বিভাগৰ প্ৰতি ক্ষোভৰ সৃষ্টি হয় পিছত কিন্তু নিশা আচলতে বন বিভাগে বাঘটোক ওৰাং অভয়াৰণ্যৰ দিশে খেদি পঠাৰ চেষ্টা চলায় অৱশ্যে আজি পুৱতি নিশা বাঘটো সেই ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পিনে যোৱা বুলি বন বিভাগে নিশ্চিত কৰিছে প্ৰাঞ্জল হয় আতংক বৰ্তমানে অব্যাহত আছে স্থানীয় লোকসকলৰ মাজত হয় নিশ্চিতভাৱে প্ৰাঞ্জল যিহেতু বিগত দুদিন ধৰি সেই অঞ্চলটোত আচলতে পশুধন গাহৰি তেনেধৰণে নিধন কৰি আহিছিল এই বাঘটোৱে ঢেকিয়াপতীয়া বাঘ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছিল বাঘটোৱে কিন্তু যোৱা কালি আচলতে পুৱাৰ ভাগৰ পৰাই সেই অঞ্চলটোত এক আতংকৰ বিৰাজ কৰে কাৰণ মুকলি পথাৰত আচলতে বাঘ যেতিয়া দৌৰি যাবলৈ দৌৰি যায় তেতিয়া শ শ গোৱাই আচলতে বাঘটো খেদিবলৈ চেষ্টা কৰে পিছে পিছে আৰু এনেধৰণে এক অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় আচলতে গঁয়া ৰাইজে আচলতে বাঘটোৰ পিছে পিছে খেদি যোৱাত এক অঘটন ঘটাৰো আশংকা হয় আৰু বহু লোক ইতিমধ্যে বাঘৰ আক্ৰমণৰো সন্মুখীন হয় কিন্তু তেনেধৰণে কোনো ক্ষয় ক্ষতি নহয় প্ৰাঞ্জল পিছত আচলতে বন বিভাগৰ যি পদক্ষেপ আচলতে বন বিভাগে তেনেধৰণে নিশ্চয় হৰেণ ভূমিজ এই মুহূৰ্তত স্বস্তিৰ নিশ্বাস পেলাইছে এই মুহূৰ্তত স্থানীয় লোকসকলে উৎকণ্ঠাৰ কিছু অৱসান ঘটিছে বন বিভাগৰ লোক আৰু প্ৰশাসনৰ লোকে বাঘটোক ইতিমধ্যে খেদি পঠিয়াবলৈ সক্ষম হৈছে আৰু শেহতীয়া আপডেট আমাক জনাইছে হৰেণ ভূমিজে হৰেণ বাঘটোৰ সুকলমে আছে নে নাই এই সন্দৰ্ভত বন বিভাগে কিবা তথ্য সদৰি কৰিছে নে নাই জয়ন্ত যিহেতু বন বিভাগে যোৱাকালিৰে পৰা বাঘটো খেদি পঠাৰ চেষ্টা কৰে কিন্তু আমি এই মুহূৰ্তত জানিব পাৰিছো যে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বন বিভাগৰ পৰা বন কৰ্মীৰ পৰা আমি জানিব পাৰিছো বাঘটো আচলতে যি পাঁচনৈ নৈ আছে সেই পাঁচনৈ নৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰৱেশ কৰা বুলি আমি বন বিভাগৰ পৰা জানিব পাৰিছো জয়ন্ত ধন্যবাদ হৰেণ ধন্যবাদ জনাইছো আপোনাক শেহতীয়া আপডেট আমাক জনোৱাৰ বাবে আৰু স্বস্তিৰ নিশ্বাস পেলাইছে এই মুহূৰ্তত স্থানীয় লোকসকলে মুকলি পথাৰত মুক্ত বিচৰণ এটা প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘৰ বিভিন্ন সময়ত পশুধন ভক্ষণ কৰি সন্ত্ৰাস অব্যাহত ৰাখিছিল প্ৰকাণ্ড ঢেকিয়াপতীয়া বাঘটোৱে কিন্তু এই বাঘটোক ৰাষ্ট্ৰীয় উদ্যানত খেদি পঠিয়াবলৈ সফল হোৱা নাছিল বন বিভাগৰ লোকসকল আৰু বুধবাৰৰ পৰা আতংক অব্যাহত আছিল যদিও এই মুহূৰ্তৰ খবৰ আমি জনাইছো হৰেণ ভূমিজে আমাক জনাইছে বাঘটোক এই মুহূৰ্তত ৰাষ্ট্ৰীয় উদ্যানলৈ খেদি পঠাবলৈ সক্ষম হৈছে প্ৰশাসনৰ লোক আৰু বন বিভাগৰ লোক
Manu Kedana, Gahuri has already.